খাদ্য সামগ্রীর কথাই কোক মই রফিকুল ইসলাম নগর আপনার কাছে আহিছো বাজেটত এটা কথা উল্লেখ কইলে বিত্তমন্ত্রী যে এই বাজেটখনে 3 কোটি 30 লাখ লোক হকা দিব হসাকৈ হকা দিবলৈ কৈ আছে নে হকা দিব নোৱাৰিব আপুনি কৈ আছিল আজি বিধানসভাৰ মজিয়াত আপোনাৰ প্ৰশ্নটো আমি শুনিলো যে নিযুক্তি প্ৰক্ৰিয়া কত গল 1 লাখ নিযুক্তিৰ কথা কলে প্ৰতিশ্ৰুতি অনুসৰি আৰম্ভণিতে সেই 1 লাখ নিযুক্তি প্ৰক্ৰিয়া কত গল কিন্তু চৰকাৰে কৈ আছে তেওঁলোকে নিযুক্তি প্ৰক্ৰিয়া সকলো ব্যৱস্থা লৈছে ইতিমধ্যে 85,000 নিযুক্তি দিবলৈ লৈছে তাৰ পিছত আন 14 বা 15,000 দিব আৰু লাহে লাহে আন নিযুক্তি সমূহ দি থাকিব আপুনি কিয় অসন্তুষ্ট হৈ পৰিল প্ৰাঞ্জল চৰকাৰ প্ৰতিশ্ৰুতি আৰু কামৰ মাজত মিল নাই আমাৰ আপত্তি ইয়াতে আপোনাৰ বাজেট দেখাত খুব ধুনীয়া 1,19,000 কোটি টকাৰ বাজেট ধাৰ্য কৰা হৈছে এই বছৰ যোৱা বছৰ আপোনাৰ আমি যেতিয়া নিৰ্বাচিত হ'লোঁ 21-22 যিটো বাজেট আছিল ইয়াৰ আগত হেমন্ত বিশ্ব ডাঙৰীয়াৰ চৰকাৰে হেৰি কৰিলে 1,04,00,000 টকাৰ বাজেট আছিল তাৰপৰা দেখাত বঢ়ালে 1,04,00,000 কিমান টকা খৰচ কৰিলে তেখেতসকলে সেই হিচাপ আজি দিব নোৱাৰে তেখেতসকলে ক'ব এইটো ফাইনেন্সিয়েল ইয়াৰ এতিয়াও শেষ হোৱা নাই গতিকে হিচাপটো এতিয়ালৈকে গোটেইখিনি হিচাপ আহি পোৱা নাই যাৰ কাৰণে হিচাপ নিদিয়ে কিন্তু আপুনি যদি এটা কথাই যদি লক্ষ্য কৰে এইটো স্পষ্ট হৈ যাব যে কথা আৰু কামৰ লগত মিল নথকাৰ হেমন্ত বিশ্ব ডাঙৰীয়া ইলেকশ্যনৰ আগত তেখেতে প্ৰতিশ্ৰুতি দিছিল যে প্ৰথম বছৰ মই 1,00,000 চাকৰি মোৰ গুণি গুণি মই 1,00,000 গুণি গুণি 1,00,000 চাকৰি দিম আৰু সেই কথাটো বাৰবাৰ আমি সুধি আছোঁ তেখেতসকলে স্পষ্ট কোৱা নাই ফাইনেন্সিয়েল ষ্ট্ৰেংথ যদি নাই তেখেতসকলে চিধা ক'ব পাৰে যে ফাইনেন্সিয়েল ষ্ট্ৰেংথ আমাৰ নাই সেই শক্তি নাই আমি নিযুক্তি দিব নোৱাৰিম প্ৰতিশ্ৰুতি দিছিলোঁ ফাৰ্ষ্ট বছৰ নহয় ছেকেণ্ড ইয়াৰত আমি দিম এই কথাটো কিন্তু নকয় এবাৰ কৈছিল বিত্তমন্ত্ৰী ডাঙৰীয়াই এবাৰ মাজত কিন্তু কৈছিল তেখেতে যে 1,00,000 চাকৰি দিয়া সম্ভৱ হৈ নুঠিব আকৌ কিন্তু সেই কথাটো উল্টালে তেখেতসকলে হয়তো ক'ৰবাৰ পৰা প্ৰেছাৰ পৰিছে এতিয়া আকৌ কয় যে নহয় আমি অটল আছোঁ আমাৰ প্ৰতিশ্ৰুতিত কিন্তু আজিও সেই কথাটো স্পষ্ট হৈছে প্ৰশ্নত যে তেখেতসকলে ইতিমধ্যে মাত্ৰ 1,150 চাকৰিহে দিছে 1,00,000ৰ মাজত 10 মাহ উকলি গ'ল মাত্ৰ 2 মাহ আছে এই 2 মাহৰ ভিতৰত তেখেতসকলে বাকী 99,000 চাকৰি তেখেতসকলে দিব নোৱাৰে এতিয়া কৈ আছে তেখেতসকলে যে আমি এইখিনি এডভাৰ্টাইজমেণ্টৰ কাৰণে দিছোঁ মে মাহত এডভাৰ্টাইজ কৰিব প্ৰক্ৰিয়া চলি আছে এই প্ৰক্ৰিয়া তেখেতসকলে যিটো প্ৰতিশ্ৰুতি আছিল যে প্ৰথম বছৰ 1,00,000 চাকৰি মোৰ গুণি গুণি দিম মাত্ৰ 1,000 বা 1,200 চাকৰিয়ে দিব পাৰিলে 98,000 চাকৰি দিব নোৱাৰিলে এই গোটেইখিনি গৈ ছেকেণ্ড ইয়াৰত হ'ব অৰ্থাৎ 2022-23 যদি তেখেতসকলে দিয়ে এতিয়াও আমি বিশ্বাস কৰিব নোৱাৰোঁ যে 1,00,000 দিব নে নাই কিয়নো এই বাজেট ভাষণ যদি আপুনি পঢ়ে তাতে 53,000ৰে হিচাপ দিছে বিভিন্ন ডিপাৰ্টমেণ্টত যিবিলাক ভেকেণ্ট পোষ্ট এইবিলাক হিচাপ কৰি গোটেইখিনি আনি 53,000 দিছে বাকীখিনি গুলমুল কৰি কৈছে যে আৰু 14,000 আৰু 14,000 এনেকুৱা আৰু কিছু পোষ্ট আছে এনেকুৱা গৈ গৈ 1,00,000 হ'ব এই কথাটো তেখেতসকলে কৈছে যদি এইখিনি দিয়েও যদি সন্দেহ আছে যদি দিয়ে 2022-23 হ'ব 21-22 মাত্ৰ 1,100 চাকৰিয়ে তেখেতসকলে দিলে প্ৰতিশ্ৰুতি আছিল 1,00,000 য'ত 1,00,000ৰ প্ৰতিশ্ৰুতি দি 1,100 চাকৰি দি বাহ বাহ ল'ব বিচাৰে আৰু সেই কথাটো তেখেতসকলে কৈছে যে আমি সাহস কৰি এই কথাটো ক'ব যে পাৰিছোঁ ইয়াৰ কাৰণে ধন্যবাদ দিব লাগে অসমখনক ইমান এটা এনেকুৱা এটা পৰ্যায়লৈকে লৈ গৈছে যে প্ৰতিশ্ৰুতি মিথ্যা এটা দি বাহ বাহ তেখেতসকলে ল'ব বিচাৰিছে আৰু এবছৰ পিছুৱাই দিলে ৰাজ্যখনক মই বুজি পাইছোঁ যিহেতু কেৱল এতিয়া বিৰোধীৰ দুজন বিধায়কে আছে আমাৰ ষ্টুডিঅ'ত আমি শাসকীয় পক্ষৰ বিধায়ককো আমন্ত্ৰণ জনাইছোঁ বা মিত্ৰজোঁটত থকা বিধায়ককো আমন্ত্ৰণ জনাইছোঁ তেওঁলোক আহি পাব কিছু পলম হ'ব আহি পাওঁতে কিন্তু দৰ্শকসকলক কৈ থওঁ যে একপক্ষীয় যাতে নহয় সমগ্ৰ বিষয়টো আমি সেই দুজন বিধায়কলৈ অপেক্ষা কৰিম শাসকীয় বিধায়ক এজন আহিব আৰু মিত্ৰজোঁটৰ এজন বিধায়ক আহিব দুজনকৈ বিধায়ক অহাৰ কথা তেতিয়া কথাখিনি বেলেঞ্চত থাকিব এটা ভাৰসাম্য ৰক্ষা কৰি আমি চলিব পাৰিম কিন্তু এতিয়া বৰ্তমান আমাৰ সৈতে দুজনকৈ কংগ্ৰেছ আৰু AIDFৰ বিৰোধী পক্ষৰ বিধায়ক আছে তেওঁলোকে পোনপটীয়াকৈ বহুকেইটা অভিযোগ উত্থাপন কৰিছে সেই অভিযোগসমূহ শাসকীয় পক্ষ কেনেধৰণে খণ্ডন কৰিব আমি পৰৱৰ্তী সময়ত লক্ষ্য ৰাখিম কিন্তু ডাঙৰীয়া আপুনি যিহেতু ক'লে যে মাত্ৰ 1,100 বা 1,200 নিযুক্তি বৰ্তমানলৈকে দিয়া হৈছে ৰফিকুল ইছলাম ডাঙৰীয়া তেনেহ'লেতো এইটো বৰ গোকাত মিছা এটা মাতি আছে বৰ ডাঙৰ মিথ্যাচাৰৰ আশ্ৰয় লৈছে কাৰণ তেওঁলোকে ইতিমধ্যেই কৈছে যে প্ৰথম বছৰত 1,00,000 নিযুক্তি প্ৰক্ৰিয়াৰ সকলো কাম কাজ ইতিমধ্যেই সম্পন্ন হৈ গৈছে ভিতৰৰ কথাসমূহ মানে খুলি কোৱা নাই নেকি প্ৰাঞ্জল এই কথাটো শাসক পক্ষৰ বিধায়ক আহিলেও এই কথা স্বীকাৰ কৰিব আজি বিধানসভাত 1 নম্বৰ প্ৰশ্ন আছিল আশ্ৰাবুল হুছেইন আমাৰ AIDFৰ বিধায়কৰ তেখেতে সুধিছিল যে ইতিমধ্যে কিমান চাকৰি দিলে কিমান দিব লগা আছে তাতে দিছে আৰু যোৱাকালিও এই কথাটো আহিছিল তাতেও তেখেতসকলে ৰিপ্লাই দিছে আপোনাৰ শিক্ষা বিভাগত 900 কেইটামান চাকৰি দিছে আপোনাৰ হোমত 100 কেইটামান দিছে আৰু আপোনাৰ হেলথত 100 কেইটা দিছে এই গোটেইখিনি মিলালে 1,100
1158 এনেকুৱা কিবা এটা সংখ্যা হয় গৈ মাননীয় মন্ত্ৰী এই কথাখিনি কৈছে সেই কথাটো মই আজি সুধিছিলো যে সিধা সিধা আপোনালোকে কওক যে এই 2021-22ত যি আমাৰ প্ৰতিশ্ৰুতি আছিল 1,00,000 দিম মাত্ৰ 11,00,000 আমি দিব পাৰিছোঁ বাকীখিনি পৰা নাই অহা বছৰত দিম সিধা সিধি নকয় আপোনালোকে এই দিম দিম অটল আছো এই কথা বাৰ্তাবিলাক কিয় কয় অৰ্থাৎ এবছৰ আপোনালোকে ৰাজ্যখন পিছুৱাই লৈ গলে মানুহক প্ৰতিশ্ৰুতি দিছিল যে ফাৰ্ষ্ট ইয়াৰত আমি 1,00,000 চাকৰি দিম সেইখিনি আপোনালোকে ছেকেণ্ড ইয়াৰত আৰম্ভ হৈ কৰিব য'ত আপোনাৰ শিক্ষা বিভাগত 28,000 শিক্ষক কৰ্মচাৰীৰ পোষ্ট খালী হৈ আছে বিশ্ববিদ্যালয়ৰ পৰা আৰম্ভ কৰি প্ৰাইমাৰী স্কুললৈকে বিভিন্ন শিক্ষকৰ পদ আৰু কৰ্মচাৰীৰ পদ বিধানসভাই দিয়া তথ্য মোৰ যোৱা কালিৰ প্ৰশ্ন আছিল তাতে বিভিন্ন ডিপাৰ্টমেণ্ট স্কুল কলেজ ইউনিভাৰ্চিটিৰ সংখ্যাটো চৰকাৰে দিছে মোৰ এইটো ৰিপৰ্ট নহয় শিক্ষামন্ত্ৰী ডাঙৰীয়াই দিয়া ৰিপ্লাই 28,000 প্লাছ শিক্ষক কৰ্মচাৰীৰ পদ খালী আছে আৰু নতুন শিক্ষানীতি আহি আছে নতুন শিক্ষানীতিৰ আগমুহূৰ্তত এইখিনি সঁচাকৈ উদ্বেগজনক কথা যিহেতু নতুন শিক্ষানীতিত আন্তঃগাঁথনিয়েই নহয় শিক্ষকৰ পদ পূৰণ আৰু আন আন কেইবাটাও দিশত গুৰুত্ব দিয়াৰ কথা কোৱা হৈছে কিন্তু যিহেতু 1,19,000 কোটি টকীয়া বাজেটৰ কথা আমি উত্থাপন কৰি আছো এই 1,19,000 কোটি টকীয়া বাজেটে আৰু কি কি কৰিব পাৰে নিযুক্তিৰ কথাটো ক'লে ইতিমধ্যে কিন্তু নিযুক্তি সন্দৰ্ভত ইতিমধ্যে আমি যিটো তথ্য পাইছিলোঁ যে 85,000 নিযুক্তি 1,00,000ৰ ভিতৰত প্ৰায় সম্পন্ন হোৱাৰ পৰ্যায়ত আছে তেওঁলোকে মূৰ গণি গণি চাকৰি দিম বুলি কৈছিল কিন্তু বিৰোধীয়ে কৈছে যে সেইটো বাস্তৱত হোৱা নাই মাত্ৰ 1,200 নিযুক্তি প্ৰক্ৰিয়া নুৰুল হুদা ডাঙৰীয়া এই সময় অত্যন্ত চিন্তনীয় কথা বিৰোধীয়ে এই সমগ্ৰ বিষয়টো কেনেধৰণে লৈ যায় ক'ৰবাত ক'ৰবাত কেতিয়াবা এনেকুৱা হৈ যায়গৈ যে বাকপটু কিছু কথাৰ বাবে হয়তো আপোনালোকো নিস্তেজ পৰি থাকিবলগীয়া হয় আপোনালোকৰ বিধানসভাৰ মজিয়াত কথাবোৰ ভালদৰে ওলাই নপৰে তেনেকুৱাও হয় নেকি এইকেইদিন আমি বিভিন্ন ধৰণৰ তেনেকুৱা কিছু কাম কাজ দেখি আছোঁ বিধানসভাৰ মজিয়াত চাওক এই চৰকাৰটোৱে আচলতে অসমৰ জনসাধাৰণক বন্দকত থৈ তেওঁলোকে শাসন চলাই আছে যদি কথাখিনি আমি ভালকৈ উপলব্ধি কৰোঁ আজি অসমৰ প্ৰত্যেকজন জনসাধাৰণৰ মূৰত 34,721 ঋণৰ বোজা সৰ্বমুঠ ঋণ আপোনাৰ 1,08,347.27 কোটি টকা ঋণ আৰু এইবাৰ নতুনকৈ প্ৰস্তাৱ লৈছে আপোনাৰ 19,353.59 কোটি টকা নতুনকৈ ঋণ ল'ব এই যে ঋণ এটাৰ পিছত এটা লৈ আছে আজি আপোনাৰ যদি হেৰি কৰে শ্ৰীলংকা চাইনাৰ পৰা ঋণ লোৱাৰ কাৰণে আজি কি অৱস্থা হৈছে 400 টকা কেজি চাউল হৈ গৈছে এনেকুৱা এটা অৱস্থা হৈছে গতিকে অসমখনৰ ধাৰৰ তলত পোত গৈ আছে আৰু এই সময়ত যিখিনি তেওঁলোকে উন্নয়নমূলক কাম কৰিব লগা আছিলে সেইখিনি নকৰি আজি নিৰ্বাচনৰ সময়ত নিৰ্বাচনৰ আগত তেওঁলোকে প্ৰতিশ্ৰুতি দিছিলে যে আপোনাৰ বিদ্যুতৰ মাচুল তেওঁলোকে কমাই দিব 2 ইউনিটকে ফ্ৰী দিব আজি সিদ্ধান্ত তেওঁলোকৰ যে প্ৰতি ইউনিটত 59 পইচাকে বৃদ্ধি কৰিছে 1 এপ্ৰিলৰ পৰা প্ৰযোজ্য হ'ব মানে 780 টকীয়া ধাৰ আছে 780 কোটি টকীয়া তাৰ বাবে এই বৃদ্ধি বুলি কৈছে তাৰমানে যি কি নহওক মই এই প্ৰসংগটো আহিম কিন্তু এই প্ৰসংগলৈ আহিম কাৰণ এতিয়া শাসকীয় পক্ষৰ বিধায়ক নাই আমি আশা কৰিছোঁ শাসকীয় পক্ষৰ বিধায়ক যেতিয়া আহিব এই প্ৰশ্নসমূহৰ উচিত প্ৰত্যুত্তৰ তেওঁলোকে দিব পাৰিব আৰু এইখিনি প্ৰশ্ন তেওঁলোকৰ সন্মুখত আকৌ এবাৰ উত্থাপন কৰা হ'ব বিধানসভাত যদিও উত্থাপন কৰা হৈছে কিন্তু মই দুয়োগৰাকী বিধায়ককে এইবাৰ এটা বিশেষ প্ৰশ্ন সুধিব বিচাৰিছোঁ ৰাজ্যসভা নিৰ্বাচনক লৈ